নমস্কাৰ। কবিতা ভালপোৱা বন্ধু বান্ধৱীলৈ শুভেচ্ছা জনাই মই মিতালী গগৈ কোঁৱৰে অম্বুবাচী উপলক্ষে পাঠ কৰিবলৈ লৈছোঁ এটি স্বৰচিত কবিতা মই কামাখ্যা। মই কামাখ্যা, নীলাচলৰ বুকুত থিতাপি লোৱা মই শক্তিৰূপা। মই কামাখ্যা, নাতিদূৰত সৌৱা ব্ৰহ্মাৰ মানস পুত্ৰ গজেন্দ্ৰ গমনে নীলিম সলিল ৰাখি বুকুত কঢ়িয়াই মোৰেই জয়গান গায়। মই কামৰূপা, মই কামাখ্যা, তন্ত্ৰ মন্ত্ৰৰ গৌৰৱময় পীঠ মই। মোৰ বুকুত বিৰাজমান হাজাৰ বছৰৰ সভ্যতা, ইতিহাস প্ৰসিদ্ধ মই। মোৰ চিনাকি সৰ্বত্ৰ ব্যাপী, যোগিনী তন্ত্ৰতো লিখা আছে মোৰেই সোণসেৰীয়া নাম। কামৰূপ কামাখ্যা, সুজলা সুফলা কামৰূপৰ মই আদৰ্শ জীয়াৰী। অতীজত আছিলোঁ দক্ষৰ কন্যা সতী, নীলকণ্ঠৰ প্ৰেম পূজাৰিণী, জাহ্নবী যমুনাৰে পৰিবেষ্টিত অৰ্ধচন্দ্ৰ শিৰত ধাৰণ কৰা সমুদ্ৰ মন্থনৰ হলাহল পান কৰি নীলকণ্ঠ হোৱা জটাধাৰী ভোলানাথ আছিল মোৰ অপাৰ বৈভৱ। কালক্ৰমত ঘটনাচক্ৰত আজি এয়া মই নীলাচলত বিৰাজমান। প্ৰাগজ্যোতিষপুৰৰ নীলাচল, য'ত মোৰ শৰীৰৰ অংগ বৰ্তমান। নাৰী মই, মোৰ বুকুৱেদি পাৰ হৈ যায় সহস্ৰ ধুমুহা। নৰকাসুৰ কালাপাহাৰৰ ধ্বংসলীলাত মই বিধ্বস্ত, তথাপিও সগৌৰৱে জাহিৰ কৰোঁ মোৰেই অস্তিত্ব। মোৰ বুকুত আজিও বিদ্যমান মেখেলা উজোৱা আৰু কুকুৰা কটা। কামাখ্যা মই যে শক্তি, ময়ে চণ্ডী, ময়ে জননী। মোৰ বুকুত অহৰ্নিশে চলে শক্তিৰ বন্দনা। দেশী বিদেশী সহস্ৰ ভক্তই শংখ ঘণ্টা ধূপ প্ৰদীপেৰে মোক আবাহন জনায়। অম্বুবাচীৰ 4টা দিন মোৰ বুকুলৈ বীৰ দি বাট নোপোৱাকৈ ভক্তৰ আগমন। অহোৰাত্ৰ মন্ত্ৰধ্বনি, অহোৰাত্ৰ মংগলাচৰণ। ৰজস্বলা পৃথিৱীক সূচী কৰাৰ পূজা অৰ্চনাত মুখৰ মোৰ প্ৰাংগণ। কামাখ্যা মই, হাজাৰটা বসন্তই মোক গৰকি যায়, তথাপি মই চিৰ যৌৱনা। কামাখ্যা মই কামাখ্যা। ধন্যবাদ।